হেল্ল' এভিৰণ নমস্কাৰ আকৌ ভিডিঅ' এটা লৈ আহিলোঁ এটা সময়ত মই ভাবিছিলোঁ এক্সাইচবাৰ কি হয় ক্লাছটো কৰিলে কি হ'ব যেতিয়া মই ডিপ্ৰেশ্যনত ভুগি আছিলোঁ সেই সময়ত মোৰ মাৰ একদম মানে কি ক'ম ঢুকোৱা সময় বুলিয়ে কৈছোঁ এমাহমান আছে ঢুকাব তেতিয়া মই এক্সাইচবাৰ মোৰ জীৱনলৈ ভগৱানে উপহাৰ হিচাপে পঠিয়াইছিলে কাৰণ মই জীয়াই থাকিব লাগিব মোৰ হাতত কোনো মানুহ নাছিল মাথো মই অকলে মানে মোক মানে আগবঢ়াই নিয়াত মানুহ নাই আজিকালি মানুহৰ কথা জানেই নিজৰ তেজৰ সম্পৰ্ক হ'লেও মানুহবিলাক খুব বেছি ডুপ্লিকেটী কাৰণ নিজক নিজে আগবঢ়াই নিবলৈ মাথোঁ মইহে আছিলোঁ কিন্তু সেই সময়ত মই থাপনাৰ এখন কি ক'ম যিচুৰ বাইবেল লৈ ভগৱানক ভাবিছিলোঁ আৰু তেতিয়া মোৰ উপহাৰ আহিছিল এক্স এছবাৰৰ কথা এক্স এছ বাৰ যেতিয়া ক্লাছটো কৰিলোঁ বহুত কষ্টৰ মাজেদি কৰিলোঁ কৰি আজি ইমানখিনি আগবাঢ়িলোঁ সেইকাৰণে কওঁ যে আপোনালোকেও যদি কোনোবাই মোৰ নিচিনা ভুক্তভোগী ছোৱালী আছে এক্স এছ বাৰ ক্লাছটো কৰক আৰু জীৱনটো পৰিৱৰ্তন কৰক আৰু লগতে মোক যোগাযোগ কৰিব পাৰে বহুত ধুনীয়া এটা সুন্দৰ মডেলিটি